নমস্কাৰ, মই শ্ৰী পুণ্যব্ৰত বৰদলৈ। আজি আমি অংকুৰণ পাঠ্যপুথিখনৰ তৃতীয় শ্ৰেণীৰ তৃতীয় ভাগৰ তৃতীয় পাঠটো আলোচনা কৰিম। তৃতীয় পাঠটোৰ নাম হ'ল ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱলা। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱলা, আহাচোন আমি পাঠটোলৈ যাওঁ। এইখন ছবি তোমালোকে নিশ্চয় কাৰ ধৰিব পাৰিছা, এইজন হ'ল আমাৰ শ্ৰদ্ধাৰ ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱলাদেৱৰ। পাঠটোৰ প্ৰথমতে এটি গীত আছে, গীতটি এবাৰ গাওঁ আহাচোন। গছে গছে পাতি দিলে ফুলৰে শৰাই, ৰাম ৰাম ফুলৰে শৰাই, ফুলৰে শৰাই, কলিয়া ভোমোৰা গুঞ্জৰিয়াহে, কলিয়া ভোমোৰা গুঞ্জৰিয়াহে, গোন্ধকে ধিয়াই ৰাম ৰাম গোন্ধকে ধিয়াই, গোন্ধকে ধিয়াই, ৰোচে গছে পাতি দিলে ফুলৰে শৰাই, ৰাম ৰাম ফুলৰে শৰাই, ফুলৰে শৰাই, কোনে গোলাপী সখী কিৰণে হাঁহি দিলে ৰূপতে ৰঙে চৰাই, উৰণি তলতে পৰিমলৰে নুৰুৱাই পৱনে দিলে বিলাই, উৰণি তলতে পৰিমলৰে নুৰুৱাই পৱনে দিলে বিলাই, গছে গছে পাতি দিলে ফুলৰে শৰাই, ৰাম ৰাম ফুলৰে শৰাই, ফুলৰে শৰাই। গানটো বা গীতটো তোমালোকে নিশ্চয় শুনিছা, বৰ সুন্দৰ গীত। তোমালোকে এই গীতটো গাবলৈ চেষ্টা কৰিবা। এতিয়া এই গীতটো কোনে ৰচনা কৰিছিলে তোমালোকে জানানে বাৰু? এই গীতটো আমাৰ শ্ৰদ্ধাৰ ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱলা ডাঙৰীয়াই ৰচনা কৰিছিলে। আহাচোন পাঠটোৰ আগলৈ যাওঁ। এই গীতটি কোনে ৰচনা কৰিছিল জানানে? তোমালোকৰ বাবে তেখেতে কবিতা, নাটিকা আৰু অকণিৰ ৰামায়ণ আদিও ৰচনা কৰিছিল। এই গীতটি কোনে ৰচনা কৰিছে সেই বিষয়ে আমি পাইছোঁ, মোটামুটি তোমালোকেও গম পাইছা যে এই গীতটি ৰচনা কৰিছে ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱলা ডাঙৰীয়াই। সেই কথাটোকে আগলৈ আমাক জনাইছে। আহাচোন, তেখেতৰ নাম হ'ল ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱলা। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱলা, আমি যি গছে গছে পাতি দিলে এই গীতটি আমি যি গালোঁ এতিয়া, সেই গীতটি ৰচনা কৰিছে কোনে? ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱলাই। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱলাই আৰু কি কৰিছে আমালৈ? অকণিৰ বাবে অকণিৰ ৰামায়ণ ৰচনা কৰিছে। তেখেতে বহু কবিতা নাটিকা আদিও ৰচনা কৰিছে। তেখেতে ৰচনা কৰা গীতবোৰ নিজে সুৰ দি শুৱলা কণ্ঠেৰে গাইছিল। যিবোৰ গীত তেখেতে ৰচনা কৰিছিল সেইবোৰ তেখেতে নিজেই সুৰ দিছিল আৰু সেই শুৱলা সুৰেৰে তেওঁ গাইছিলো গানবোৰ। সেই গীত
আৰু সুৰৰ ধাৰাকে জ্যোতি সংগীত বোলা হয়। জ্যোতিপ্ৰসাদ আগৰৱালাই নিজেই ৰচনা কৰা, নিজেই সুৰ দিয়া সেই গীতসমূহক কি বুলি কোৱা হয়? জ্যোতি সংগীত। সেই ধাৰাটোক, সুৰৰ গানৰ গীতৰ এই ধাৰাটোক কি বুলি কোৱা হয়? জ্যোতি সংগীতৰ ধাৰা। ইংৰাজী 1903 চনৰ 17 জানুৱাৰী তাৰিখে ডিব্ৰুগড়ৰ তামোলবাৰী চাহ বাগিচাৰ এক সম্ভ্ৰান্ত পৰিয়ালত জ্যোতিপ্ৰসাদ আগৰৱালাৰ জন্ম হৈছিল। ইয়াত সম্ভ্ৰান্ত মানে মান সন্মান। জ্যোতিপ্ৰসাদ আগৰৱালাৰ জন্ম ক'ত হৈছিল? ডিব্ৰুগড়ৰ তামোলবাৰী চাহ বাগিচাত জন্ম হৈছিল। কোন চনত? 1903 চনৰ 17 জুন তাৰিখে। 1903 চনৰ 17 জুন তাৰিখে জ্যোতিপ্ৰসাদ আগৰৱালা ডাঙৰীয়াৰ ডিব্ৰুগড়ৰ তামোলবাৰী চাহ বাগিচাত জন্ম হৈছিল। তেখেতৰ পিতৃৰ নাম পৰমানন্দ আগৰৱালা আৰু মাতৃৰ নাম কিৰণময়ী দেৱী। জ্যোতিপ্ৰসাদ আগৰৱালাৰ পিতৃৰ নাম কি বুলি কৈছে? পৰমানন্দ আগৰৱালা। আৰু মাতৃৰ নাম কি বুলি কৈছে? কিৰণময়ী দেৱী। কিৰণময়ী দেৱী আগৰৱালা। তেওঁ আগৰৱালা, জ্যোতিপ্ৰসাদ আগৰৱালা পিতাৰ নাম আছিলে, দেউতাকৰ নাম আছিলে পৰমানন্দ আগৰৱালা আৰু মাকৰ নাম আছিলে কিৰণময়ী দেৱী। আগৰৱালাৰ পূৰ্বপুৰুষসকল ৰাজস্থানৰ পৰা আহি তেজপুৰত নিগাজিকৈ থাকিবলৈ লৈছিল। জ্যোতিপ্ৰসাদ আগৰৱালাৰ পূৰ্বপুৰুষসকল ৰাজস্থানৰ পৰা আহিছিল আৰু ৰাজস্থানৰ পৰা আহি ক'ত নিগাজিকৈ থাকিব লৈছিলে? তেজপুৰত। তেজপুৰত তেওঁলোক নিগাজিকৈ থাকিব লৈছিলে। এতিয়া নিগাজিৰ অৰ্থটো হ'ল স্থায়ীভাৱে। নিগাজী মানে স্থায়ীভাৱে, স্থায়ীভাৱে থাকিবলৈ লৈছিল। কোন স্থায়ীভাৱে থাকিছিলে তেজপুৰত? আগৰৱালাৰ পৰিয়ালটো। তাৰপিছত সৰুৰে পৰাই এক সাংস্কৃতিক পৰিৱেশত তেখেত ডাঙৰ দীঘল হৈছিল। ডিব্ৰুগড়ত শিক্ষা আৰম্ভ কৰি উচ্চ শিক্ষা গ্ৰহণ কৰিবলৈ তেখেত লণ্ডনলৈ গৈছিল। সৰুৰে পৰা জ্যোতিপ্ৰসাদ আগৰৱালা ডাঙৰীয়া এক সাংস্কৃতিক পৰিৱেশত ডাঙৰ দীঘল হৈছিল। ডাঙৰ দীঘল হৈছিলে তেখেতৰ ঘৰখনত সংগীতৰ চৰ্চা হৈছিলে, সংস্কৃতি পৰিৱেশ এটা আছিলে। আৰু তেওঁৰ অলপ ডাঙৰ হোৱাৰ পিছত তেখেতে উচ্চ শিক্ষা গ্ৰহণ কৰিবলৈ ক'লৈ গৈছিলে? লণ্ডনলৈ গৈছিলে। আগৰৱালাই বোলছবিৰ বিষয়ে শিক্ষা ল'বলৈ বাৰ্লিনলৈও গৈছিল। তেখেত বিদেশলৈও গৈছিলে, বিদেশলৈ গৈ লণ্ডনলৈ গ'ল। তাৰপিছত তেওঁ বোলছবিৰ বিষয়ে শিক্ষা গ্ৰহণ কৰিবলৈ বাৰ্লিনলৈও গৈছিলে। তাৰ পৰা উভতি আহি তেখেতে জয়মতী বোলছবিখন নিৰ্মাণ কৰিছিল। বাৰ্লিনত গ'ল, বাৰ্লিনত তেওঁ বোলছবিৰ বিষয়ে শিক্ষা গ্ৰহণ কৰিলে। শিক্ষা গ্ৰহণ কৰি উভতি আহিলে ক'লৈ? অসমলৈ। উভতি আহি অসমত কি কৰিলে তেখেতে? বোলছবি বনালে। আৰু সেই বোলছবিখনৰ নাম কি দিলে তেওঁ? জয়মতী। তেখেতে কি নাম দিলে বোলছবিখনৰ? নাম জয়মতী। তোমালোকে নিশ্চয় জানা জয়মতী যিখন বোলছবি, সেই বোলছবিখনত আইদেউ সন্দিকৈয়ে জয়মতীৰ ভূমিকা গ্ৰহণ কৰিছিলে। অভিনেত্ৰী হিচাপে, জয়মতীৰ অভিনেত্ৰী হিচাপে কোন আছিলে? আইদেউ সন্দিকৈ। এই এখেত আইদেউ সন্দিকৈ। তাৰপিছত জয়মতীয়েই হ'ল প্ৰথম অসমীয়া বোলছবি। জ্যোতিপ্ৰসাদ আগৰৱালা ডাঙৰীয়াই
যেতিয়ালৈকে ভুলছবি নিৰ্মাণ কৰা নাছিলে তেতিয়ালৈকে অসমীয়া ভুলছবি নিৰ্মাণ হোৱা নাছিলে। তেওঁৱেই প্ৰথম ভুলছবি নিৰ্মাতা, অসমীয়া ভুলছবিৰ নিৰ্মাতা। আৰু অসমীয়া ভুলছবি প্ৰথম অসমীয়া ভুলছবিখনেই হ'ল জয়মতী। জয়মতীখন হ'ল প্ৰথম অসমীয়া ভুলছবি। জ্যোতিপ্ৰসাদ আগৰৱালাই ভাৰতৰ স্বাধীনতা আন্দোলনতো সক্ৰিয় অংশগ্ৰহণ কৰিছিল। আমাৰ ভাৰতখনক পৰাধীনতাৰ পৰা মুক্ত কৰিবলৈ যি আন্দোলন হৈছিল, স্বাধীনতা আন্দোলন, সেই স্বাধীনতা আন্দোলনতো আমাৰ শ্ৰদ্ধাৰ জ্যোতিপ্ৰসাদ আগৰৱালাই সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিছিল। সেইবাবে তেখেতে কাৰাবাসো খাটিবলগীয়া হৈছিল। তেখেত জ্যোতিপ্ৰসাদ আগৰৱালাই সংগ্ৰামত নামি পৰিছিল, আন্দোলনত নামি পৰিছিল, আৰু সেই আন্দোলনৰ আন্দোলনকাৰী হিচাপে তেখেতে কাৰাবাসো খাটিবলগীয়া হৈছিল। কাৰাবাস মানে হ'ল জেল খাটিবলগীয়া হৈছিল, জেললৈ যাবলগীয়া হৈছিল, জেলত থাকিবলগীয়া হৈছিল জ্যোতিপ্ৰসাদ আগৰৱালাই। তেখেতে বহুতো দেশপ্ৰেমমূলক গীত আৰু নাটক ৰচনা কৰিছিল। তেখেতে জীৱনত বহুবোৰ দেশপ্ৰেমমূলক, দেশক ভালপোৱা ভাৱধাৰা থকা গীত আৰু নাটক তেখেতে ৰচনা কৰিছিল। আৰু 14 বছৰ বয়সতেই তেখেতে ৰচনা কৰা নাট হ'ল শোণিত কুঁৱৰী। তেখেতে 14 বছৰ বয়সতে এখন নাটক ৰচনা কৰিছিলে, সেই নাটকখনৰ নাম হ'ল শোণিত কুঁৱৰী। 1951 চনৰ 17 জানুৱাৰীত আগৰৱালাৰ দেহাৱসান ঘটে। তাৰপিছত 1951 চনৰ 17 জানুৱাৰী তাৰিখে তেখেতৰ মৃত্যু হয়। দেহাৱসান মানে হ'ল মৃত্যু হোৱা। জাতীয় জীৱনলৈ আগবঢ়োৱা অৱদানৰ বাবে তেখেতৰ মৃত্যুৰ দিনটো শিল্পী দিৱস হিচাপে উদযাপন কৰা হয়। অসমীয়া জাতীয় জীৱনলৈ তেখেতে যিখিনি অৱদান আগবঢ়াই গৈছে, সেই অৱদানৰ সন্মান প্ৰদৰ্শন কৰি আমি অসমীয়াই জ্যোতিপ্ৰসাদ আগৰৱালাৰ মৃত্যুৰ দিনটোক শিল্পী দিৱস হিচাপে, শিল্পী দিৱস হিচাপে পালন কৰোঁ বা উদযাপন কৰোঁ। এতিয়া তোমালোকে নিশ্চয় জানিলা যে 17 জানুৱাৰীটো আমি শিল্পী দিৱস হিচাপে পালন কৰোঁ। জ্যোতিপ্ৰসাদ আগৰৱালাক আমি কি বুলি কওঁ? ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। আজিলৈ এই পাঠটো ইমানতে সামৰিছোঁ। আগলৈ এই পাঠটোৰ লগত থকা আন আন খণ্ডসমূহলৈ আমি যাম। ধন্যবাদ, নমস্কাৰ।